Wali? তুমি কোট বগাইছা ইমান ওখ গুহাত সোমাইছা মংস ভ্যালিট ক্যাপাডোকিয়া টার্কি গুহার ভিতর খন কেনে কো ওয়ালি কি ওয়ালি নাই কে হই গল শুনিছো ইকো হইল ইকো হইছে হ্যাঁ এত বহুত ধরনের কি আছে মানে জায়গা আছে তো তুমি কি কো খানা বানায় তো বস্তু ছোয়া কো হ্যাং করা ইয়াত মানুহ থাকিছিল ন এইটো বহুত পুৰণাটো বহুত পুৰণা হ'ব এইটো নাই বুলি ধৰি লওক 2000 years পুৰণা গুহাবিলাক ইমান ডাঙৰ আৰু এইটো কিন্তু প্ৰাকৃতিক এইটো মেন মেড নহয় ৱালি নামি নামি আহি আছে দেই এইটো ইয়াক কোৱা হয় মংস ভ্যালি ইণ্টাৰকানেক্টেড চব দেখিছানে কাপাডোকিয়াৰ কিন্তু এনেকুৱা ধৰণৰ বস্তুবিলাক বহুত বেছি গুহা বা নহয় ইয়াৰ আচলতে বতাহ ইয়াৰ টেম্পাৰেচাৰ ক্লাইমেট এইবিলাকৰ কাৰণে চাগে শিলবোৰত এনেকুৱা ধৰণৰ গুহাৰ সৃষ্টি হয় একচুৱেলি বহুত ইজিলি হোল্ড কৰিব পাৰি দেখিছানে ওপৰত টুপিৰ নিচিনা যে কি সুন্দৰ দেখিছানে লাভলি ৱাও কি কোৱা শুনা যাবা নেকি তুমিও তাৰ ভিতৰত গুহাৰ ভিতৰত যাবা নেকি ৱা সেইটো কেনেকে হেং হৈ আছে ভাঙি পোৱা নাই আচৰিত লাগে ন তাকেতো আমি যাওঁ এতিয়া